অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযান দৰঙৰ উদ্যোগত এবহাগী মেলাৰ সাংস্কৃতিক সন্ধিয়াৰ উদ্বোধনৰ যি গুৰু দায়িত্ব দিছে তাৰ কাৰণে মই আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। ইয়াত প্ৰথমতে সোমাই আহিয়ে চেলফিৰ যি হেঁচা দেখিলোঁ, দেখিয়ে গম পোৱা গৈছে যে মানুহৰ অসমীয়া মানুহখিনিৰ মাজত আমাৰ প্ৰতি আগ্ৰহ কিমান বেছি। আৰু এই আগ্ৰহৰ কাৰণে আচলতে আমি শিল্পীসকল জীয়াই আছোঁ, এই আগ্ৰহৰ কাৰণে আমি আমাৰ নামখিনি আছে বা আমাৰ কামখিনি আছে। গতিকে ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ প্ৰতিগৰাকী অসমীয়াৰ মাজত আমাৰ এই মৰম চেনেহবোৰ যাতে সদায় এনেকৈ থাকে। আৰু ইয়াত কেইবাগৰাকীও শিপিনীৰ বয়ন শিল্পও দেখিলোঁ, খাদ্য সামগ্ৰীও দেখিলোঁ, গামোচাও দেখিলোঁ। গামোচা ডিঙিটো ল'লোঁ, আমাৰ নিজৰ থলুৱা অসমীয়া শিপিনীয়ে বোৱা গামোচাখন ডিঙিত লৈ সদায় গৌৰৱ অনুভৱ কৰোঁ। কাৰণ সচৰাচৰ এতিয়া দেখিবলৈ পোৱা যায় যে আমি অসমৰ ইমূৰৰ পৰা সিমূৰলৈকে কেৱল বেছিভাগ সময়তেই এই বহিৰাগত গামোচা আমাৰে নিজৰ কিন্তু বাহিৰত বনোৱা সেইসমূহ গামোচাৰে ভৰি আছে আমাৰ গোটেই অসমখন। ইমান বেছি চাহিদা সেই গামোচাসমূহৰ, কিন্তু ক'ৰবাত আমাৰ নিজৰ আৱেগ থকা, অনুভূতি থকা আমাৰ নিজৰ শিপিনীয়ে বোৱা গামোচাসমূহক যেন ক'ৰবাত অলপ অনীহা কৰা দেখা পোৱা যায় নহয় মাজে মাজে। গতিকে খুব এটা সুন্দৰ উদ্যোগ যে ইয়াত অসমীয়া শিপিনীসকলে বৈ তোলা অসমীয়া মেখেলা চাদৰৰ পৰা আৰম্ভ কৰি গামোচাৰ পৰা আৰম্ভ কৰি বিভিন্ন খাদ্য সামগ্ৰীৰ এখন সুন্দৰ মেলাৰ আয়োজন কৰিছে। অকল মঙলদৈত নহয়, ওচৰে পাঁজৰে বিভিন্ন ধৰণে মোটামুটি 5টা গাঁও পঞ্চায়তৰ ভিতৰত এইখন মেলা আয়োজন কৰিছে। মই আটাইকে মোৰ আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ। অন্ততঃ এটা কথা প্ৰাৰ্থনা জনাইছোঁ যে ইয়াৰ পৰাই অন্ততঃ তেওঁলোকৰ যিখিনি তেওঁলোকে বৈ উলিয়াই বা তেওঁলোকে যিখিনি সৃষ্টি কৰিছে সেই সৃষ্টিখিনিৰ যাতে উচিত মূল্য এটা তেওঁলোকে এই মেলাখনৰ পৰাই পায় তাৰে কামনা কৰিছোঁ। আৰু এটা সুন্দৰ প্ৰচেষ্টা হাতত লৈছে যে প্ৰতিগৰাকী মানুহে অন্ততঃ এখনকৈ হ'লেও অসমীয়া শিপিনীয়ে পোৱা গামোচা ক্ৰয় কৰিব লাগিব। এতিয়া ডাঙৰ হাত চাপৰি লাগে তোমাক আটাইকে। এনেধৰণৰ প্ৰচেষ্টা আচলতে যদি প্ৰতিটো সময়তে আমাৰ থাকে তেতিয়াহ'লে আমি অসমীয়া হৈ, প্ৰকৃত অসমীয়া হৈ জীয়াই থাকিব পাৰিম, প্ৰকৃত অসমীয়া হৈ আমি গৌৰৱ কৰিব পাৰিম। বিশেষ দীঘলীয়াকৈ নকওঁ, আজিৰ এই মঞ্চ উদ্বোধনী কৰাৰ যিবোৰ দায়িত্ব মোক অৰ্পণ কৰিছে সেয়া দায়িত্ব পালন কৰি উদ্বোধন কৰা হ'ল বুলি ঘোষণা কৰিছোঁ। আৰু মঙলদৈ, বৃহত্তৰ মঙলদৈ অঞ্চলত কেইবা ঠাইতো আহিলোঁ নাটক কৰিবলৈ, থিয়েটাৰ কৰিবলৈ। থিয়েটাৰ চাইছেনে বাৰু? চাইছে, হ'ব আগতে আহি গ'লোঁ, পিছত ছেপ্টেম্বৰ অক্টোবৰ মাহতে আহি গ'লোঁ থিয়েটাৰ কৰিবলৈ আহি গ'লোঁ, আকৌ অনাগত সময়তো আহিম। পুনৰ পৰা আটাইটিলৈকে ৰঙালী বিহুৰ মোৰ আন্তৰিক ওলগ জনাইছোঁ। ৰঙালী বিহুটো হৈছে প্ৰতিশ্ৰুতিৰ সময় নহয়, নতুন প্ৰভাতৰ সময়। গছে যেনেকৈ কুঁহিপাত লয় তেনেকৈ প্ৰতিজন অসমীয়াৰ মনৰ ভিতৰত এটা নতুন প্ৰতিশ্ৰুতিৰ জন্ম হয় এই বহাগৰ সময়খিনিত। নতুন নতুন এটা নৱ নৱ চিন্তাৰ সৃষ্টি হয় প্ৰতিজন অসমীয়াৰ মনত, বুকুত। গতিকে প্ৰতিজন অসমীয়াৰ মন, প্ৰাণ, হেঁপাহ সপোনেৰে ভৰপূৰ হৈ পৰক, আৰু সেই সপোনবোৰ সাৰ্থক কৰাৰ ক্ষমতা ঈশ্বৰে প্ৰতিজন অসমীয়াক দিয়ক তাৰে কামনা কৰিছোঁ। পুনৰবাৰ ওলগ জনাই সামৰিছোঁ, ধন্যবাদ। মোৰ লগত উপস্থিত আছে জনপ্ৰিয় অভিনেত্ৰী প্ৰস্তুতি পৰাশৰ বাইদেউ, আৰু মঙলদৈ আহি উপস্থিত হৈছে বাইদেউ। আমি তাৰ ওপৰত কথা চলিব চেষ্টা কৰিম। বাইদেউ, আগতীয়াকৈ হেঁপাহৰ ৰঙালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আজি বহাগী মেলাত আহি উপস্থিত মঙলদৈত কি দেখিছে, কেনেকুৱা দেখিছে? পোনপ্ৰথমে অসমবাসী ৰাইজক মই ৰঙালী বিহুৰ আন্তৰিক ওলগ জনাইছোঁ। খুব সুন্দৰ এটা পদক্ষেপ, বহাগী মেলাত আমাৰ থলুৱা অসমীয়া শিপিনীসকলৰ বয়ন শিল্পৰ পৰা আৰম্ভ কৰি খাদ্য সামগ্ৰীৰ পৰা আৰম্ভ কৰি বিভিন্ন ধৰণৰ সামগ্ৰী, আমাৰ নিজৰ যিখিনি সামগ্ৰী, অসমীয়া বিহুত বিশেষকৈ ব্যৱহৃত যিখিনি সামগ্ৰী, সেই সামগ্ৰীখিনি এখন সুন্দৰ একক স্থান এটা আমি পাইছোঁ যাতে তেওঁলোকে মানুহৰ মাজলৈ লৈ যাব পাৰে। আৰু সচৰাচৰ দেখা যায় যে অসমীয়া আমাৰ যিখিনি আবেগৰ প্ৰতীক গামোচাখন, আমি বহিৰাগত গামোচাই বেছিভাগ দেখিবলৈ পাই থাকোঁ নহয়, বিভিন্ন অনুষ্ঠানে প্ৰতিষ্ঠানে হওক আমাৰ ডিঙিটো কেতিয়াবা দিবলৈ আহে, কিন্তু এই অসমীয়া থলুৱা শিপিনীসকলৰ বৈ তোলা এখন আমাৰ জাতীয় আবেগ থকা গামোচাৰ সমান একো হ'ব নোৱাৰে। গতিকে ইয়াত এটা সুন্দৰ পদক্ষেপ গ্ৰহণ কৰিছে যে প্ৰত্যেকজন ব্যক্তিয়ে মুঠেও এখনকৈ হ'লেও গামোচা নিজৰ সামৰ্থ্য অনুসৰি, বেছি হ'লেও কথা নাই, ক্ৰয় কৰাটো মানে বাঞ্ছনীয় কৰিছে। এইটো বৰ সুন্দৰ পদক্ষেপ আৰু মই ভাবোঁ শিপিনীসকল খুব আগ্ৰহেৰে বিহুৰ এই সময়খিনিলৈ ৰৈ থাকে নহয়, আচলতে গোটেই বছৰটোৱে তেওঁলোকৰ যিখিনি বয়ন শিল্প সেই সামগ্ৰীখিনি সচৰাচৰ উচিত মূল্যায়ন নহয়গৈ। গতিকে এনেধৰণৰ মেলাৰ যোগেদি এটা উচিত মূল্যায়নৰ ব্যৱস্থা কৰা হৈছে, খুব সুন্দৰ পদক্ষেপ, মই ইয়ালৈ আহিবৰ ভাল লাগিছে। বিহু আচলতে মই ভাবোঁ অসম লয় তেনেধৰণে অসমীয়া মানুহৰ জনজীৱনৰ মাজতো, মানুহৰ মাজতো এটা নতুন প্ৰতিশ্ৰুতিৰ সময় বহাগৰ সময়খিনিত। গতিকে এই বহাগ ভাগে
লাগে আমাৰ জীৱনলৈ প্ৰতিশ্ৰুতি লৈ আহক, সপোন লৈ আহক, সেই সপোনবোৰ সাৰ্থক কৰাৰ ক্ষমতা লৈ আহক প্ৰতিজন অসমীয়াৰ মাজলৈ। মই তাৰে কামনা কৰিছোঁ। মই ব্যক্তিগতভাৱে ঘৰুৱা মানুহৰ লগতে থাকোঁ, পৰিয়ালৰ লগতে বিহুৰ সময়খিনি পাৰ কৰোঁ। খুব কম যোৱা যায় কাৰণ গোটেই বছৰটো ঘূৰি ফুৰা যায় যে থিয়েটাৰত, ঘৰৰ পৰা আঁতৰি থকা যায়। আৰু মই ভাবোঁ এই বিহুৱে পাৰ্বণে আমাৰ এই সময়খিনি নিজৰ সময় একেবাৰে, আমাৰ নিজৰ পৰিয়ালৰ লগত কটোৱা সময়, নিজৰ আত্মীয়সকলৰ লগত একাত্ম হৈ থকাৰ সময়। গতিকে সেই সময়খিনিত নিজৰ মানুহৰ লগতে থাকি ভাল লাগে। এতিয়া মংগলদৈও নিজৰ ঠায়ে হৈছে, মানুহজন ইয়াত কৰ্মৰত যেতিয়া, গতিকে মংগলদৈলৈ আহিছোঁ, নিজৰ ঘৰখনলৈ আহিছোঁ, মানুহৰ মাজত আছোহি আৰু বিহুৰ সময়খিনি। আৰু যিহেতু 10,000 নাচনী একেলগে নাচিব, ইতিমধ্যে আখৰা চলি আছে, ভাল, এইটো আমাৰ মানে খুব বহুলভাৱে আমাৰ অসমীয়া সংস্কৃতিটোক বাহিৰলৈ নিয়াৰ যিটো এটা প্ৰয়াস চলিছে বা বাহিৰৰ বিশ্ব দৰবাৰত প্ৰতিফলন কৰাৰ যিটো প্ৰয়াস চলিছে, খুব ভাল কথাটো এইটো। আৰু মই মানে ইতিমধ্যে বহুত ঠাইত ঘূৰিছোঁৱেই নহয়, থিয়েটাৰৰ কাৰণে দেখিছোঁৱেই বিভিন্ন অঞ্চলত, বিভিন্ন মানে জিলাই জিলাই বিভিন্ন নাচনীয়ে, ঢুলীয়া নাচনী একদম পূৰা ৰিহাৰ্চেল চলি আছে, দেখিও বৰ ভাল লাগিছে। গতিকে এই গোটেই অনুষ্ঠানটো সফল হওক তাৰে কামনা কৰিছোঁ। মঙলৈ আছে কেইবাটাও অনুষ্ঠানেই মাতি আছে, ডেমৰ ইফালে মাতি আছে, আহিম কোনোবা কোনোবা অনুষ্ঠানত আহিম, আৰু কম আহোঁ কিন্তু অনুষ্ঠানত, কাৰণ কৈছোঁ যে পৰিয়ালৰ লগত থাকোঁ, ছোৱালীক সময় দিবলগীয়া হয়, আৰু তাৰ মাজতে ৰাইজৰ মাজলৈ আহিম আৰু। পুনৰ শুভেচ্ছা জনাইছোঁ ৰঙালী বিহুৰ।